Hello students, আজি তোমালোকৰ লগত ক্লাছ 9ৰ ইংৰাজীৰ A Visit to Kaziranga and Sivasagar পাঠটো আলোচনা কৰিবলৈ লৈছোঁ। পাঠটো লিখিছে শ্ৰুতিমালা দুৱাৰা বাইদেৱে। প্ৰথমে আমি পাঠটোৰ বিফৰ ইউ ৰিড শিতানটো চাই লওঁ আহাচোন। Do you enjoy traveling? তোমালোকে ভ্ৰমণ কৰি ভাল পোৱা নে? The writer Shrutimala Dwara, who has traveled extensively, Shrutimala Dwara বাইদেউ যিগৰাকী বহুত ভ্ৰমণ কৰিছে, যথেষ্ট ভ্ৰমণ কৰিছে, narrates here how two children travel with their parents to a national park and also to a place of historical interest. তেওঁ এই পাঠটোত বৰ্ণনা কৰিছে দুটা সৰু ল'ৰা ছোৱালীয়ে কেনেকৈ তেওঁলোকৰ মাক দেউতাকৰ লগত এখন নেশ্যনেল পাৰ্ক আৰু এখন হিষ্টৰিকেল প্লেচলৈ ভ্ৰমণ কৰিছিল। Do you know that there are several national parks in Assam? তোমালোকে জানানে অসমত বহুতো ৰাষ্ট্ৰীয় উদ্যান আছে। Kaziranga National Park, which spreads over the civil jurisdiction of Nagaon and Golaghat districts, bracing the hills of Karbi Anglong district is one of them. আৰু এই ৰাষ্ট্ৰীয় উদ্যানসমূহৰ ভিতৰত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন অন্যতম হয় আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন নগাঁও, গোলাঘাট আৰু কাৰ্বি আংলং ডিষ্ট্ৰিক্ট তিনিখন জিলাতে পৰিছে। ইট ইজ ফেমাছ ফৰ ইটছ ওৱান হৰ্ণ ৰাইনোজ আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন এশিঙীয়া গঁড়ৰ বাবে বিখ্যাত, আমি সকলোৱে জানো নহয়নে? কেন ইউ নেম চাম আদাৰ নেশ্যনেল পাৰ্কছ অফ আছাম? অসমৰ আন কেইখনমান ৰাষ্ট্ৰীয় উদ্যানৰ নাম তোমালোকে ক'ব পাৰিবানে? কি আছে নিশ্চয় তোমালোকে জানা, নামেৰি ৰাষ্ট্ৰীয় উদ্যান, ওৰাং ৰাষ্ট্ৰীয় উদ্যান, মানাহ ৰাষ্ট্ৰীয় উদ্যান, ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। বাৰু ঠিক আছে। Have you heard of the historical town of Sivasagar? শিৱসাগৰ historical townৰ বিষয়ে তোমালোকে শুনিছানে? The Ahoms established their rule over Assam with the capital of Sivasagar during the early part of the 13th century. 13 শতিকাৰ প্ৰথমাৰ্ধতে অসমত আহোমসকলে তেওঁলোকৰ ৰাজধানী ইয়াত প্ৰতিষ্ঠা কৰিছিল। It is a part worth visiting. এখন নিশ্চয়কৈ এখন চাবলগীয়া ঠাই। Can you find some more such historical places in Assam? অসমৰ আন কিছুমান historical placeৰ নাম ক'ব পাৰিবানে? যথেষ্ট আছে, যেনেকৈ আমাৰ হাজো আছে, গোলাঘাটৰ আছে, যথেষ্ট এনেকুৱা ঠাই আছে হিষ্টৰিকেল প্লেচেছ আমাৰ অসমৰ ভিতৰত। Lohit and Trisha got up early in the morning before their mother could wake them up. লোহিত আৰু তৃষাই তেওঁলোকৰ মাকে সেইদিনা ৰাতিপুৱা তেওঁলোকক উঠাবলৈ অহাৰ আগেয়ে উঠিলে। Usually, they love to sleep till late in the morning when they had no school. সাধাৰণতে সিহঁতৰ যেতিয়া স্কুল নাথাকে তেওঁলোকে দেৰিলৈকে শুই ভাল পায়। But that morning, they were too excited to sleep. কিন্তু সেইদিনা ৰাতিপুৱা তেওঁলোক বহুত বেছি এক্সাইটেড আছিলে আৰু সেইকাৰণে শুৱাৰ ইচ্ছা নাছিল। Their parents would be taking them to Sivasagar. তেওঁলোকৰ মাক দেউতাকে তেওঁলোকক শিৱসাগৰলৈ লৈ যোৱাৰ কথা। On the way, they would spend the night at Kaziranga. আৰু বাৰতে তেওঁলোকে এনিশা কাজিৰঙাত কটাব। Every year in the past, during their school holidays, their father took them to different places. আৰু প্ৰত্যেক বছৰে তেওঁলোকৰ যেতিয়াই স্কুল বন্ধ হয়, হলিডে হয়, তেওঁলোকক ফুৰাবলৈ দেউতাকে লৈ যায়। Sometimes outside Assam, sometimes within Assam. কেতিয়াবা অসমৰ বাহিৰলৈ আৰু কেতিয়াবা অসমৰ ভিতৰতে। Assam is a unique land with tea gardens, ancient temples, national parks, historical monuments, and whatnot. Their father said, you should know your own state. আৰু তেওঁলোকৰ দেউতাকে কয় যে আমাৰ অসমখন এখন ইউনিক ঠাই হয়, অতুলনীয় এখন ঠাই হয়, য'ত নেকি বহুতো চাহ বাগান আছে, এনচিয়েণ্ট টেম্পল আছে, নেশ্যনেল পাৰ্ক আছে, ৰাষ্ট্ৰীয় উদ্যান এণ্ড হিষ্টৰিকেল মনিউমেণ্টছ আছে, বহুতো প্ৰাচীন বা বুৰঞ্জীমূলক স্তম্ভ, প্ৰাচীন ঘৰ ইত্যাদি আছে। ইউ শ্বুড ন' ইয়ৰ অ'ন ষ্টেট, তোমালোকে নিজৰ ৰাজ্যখনক চিনি পাব লাগে। লাষ্ট ইয়েৰ দে হেড ভিজিটেড দেয়াৰ আংকল হু লিভড ইন তেজপুৰ। যোৱা বছৰ তেওঁলোকে তেজপুৰত থকা এজন খুৰাকৰ ঘৰলৈ গৈছিল। Both Lohit and Trisha enjoyed their stay there so much that they wanted to go again there. লোহিত আৰু তৃষাই যোৱা বছৰ তাত তেজপুৰত ইমান বেছি আনন্দ পালে যে এইবাৰো তেওঁলোকে তালৈ যোৱাৰ ইচ্ছা কৰিছিলে। But their father said, this time I will take you to Sivasagar. কিন্তু তেওঁলোকৰ দেউতাকে ক'লে যে এইবাৰ তোমালোকক মই শিৱসাগৰলৈ লৈ যাম। What's there to see in Sivasagar? Let's go to uncle's house in Tezpur instead, লোহিত pleaded. তেতিয়া লোহিতে দেউতাকক সুধিছিলে যে শিৱসাগৰতনো কি চাব লগা আছে, ব'লা এইবাৰো আমি তেজপুৰত থকা খুৰাৰ ঘৰলৈ যাওঁ। Don't you want to see a new place? You had already seen Tezpur. তেতিয়া দেউতাকে কৈছে তোমালোকে অলৰেডি তেজপুৰ দেখিছাই, তোমালোকে বাৰু এখন নতুন ঠাই চাব নিবিচাৰানে? We will again go there someday. আমি আকৌ কেতিয়াবা তালৈ যাম বাৰু। But this time let me take you to Sivasagar. কিন্তু এইবাৰ তোমালোকক শিৱসাগৰলৈ লৈ যাম। Let me tell you about the place. তাৰপিছত দেউতাকে কৈছে যে ৰ'বা তোমালোকক মই শিৱসাগৰৰ বিষয়ে কিছু কথা ক'ম। It was formerly known as ৰংপুৰ। আগতে এই ঠাইডোখৰক ৰংপুৰ বুলি জনা গৈছিল। It was the capital of the Ahom kings from 1699 to 1788. তেতিয়া কৈছে যে আহোম ৰজাসকলৰ ইয়াৰ ৰাজধানী আছিল শিৱসাগৰ 1699 চনৰ পৰা 1788 চনলৈ।
You can see many tanks, many palaces, and beautiful temples of that period of time. You will love to see them. তো দেউতাই কৈছে তাত তোমালোকে বহুতো পুখুৰী দেখিবা, বহুতো ৰাজপ্ৰাসাদ দেখিবা, পেলেচ দেখিবা, পুৰণি মঠ মন্দিৰ দেখিবা সেই সময়ৰ আহোম ৰাজকালৰ। তোমালোকে খুব ভাল পাবা এই ঠাইডোখৰত। On our way, we can stay for a night at Kaziranga, their mother suggested. তেতিয়া তেওঁলোকৰ মাকে কৈছে যে আমি বাটতে এদিন কাজিৰঙাতো থাকি যাব পাৰিম। Oh, lovely, Lohit said, clapping his hands. We can take an elephant ride and see the rhino. লোহিতে হাত চাপৰি বজাই ক্লাপিং হিজ হেণ্ডছ কৈছে যে খুব ভাল হ'ব আমি হাতীৰ পিঠিত উঠিম আৰু গড় চাবলৈ যাম। As the day of their visit dawned, Lohit and Trisha got very excited. আৰু যিদিনা তেওঁলোকৰ ফুৰাৰ দিনটো আহিল সেইদিনা লোহিত আৰু তৃষা খুব বেছি এক্সাইটেড হৈ আছিল। They would get to see both Kaziranga, the world-renowned national park, and Sivasagar, a famous historical town. তেওঁলোকে এই কথাটোক লৈ বেছি এক্সাইটেড হৈছিলে যে তেওঁলোকে কাজিৰঙা এখন পৃথিৱী বিখ্যাত এখন নেশ্যনেল পাৰ্ক চাবলৈ পাব আৰু শিৱসাগৰ এখন বুৰঞ্জী প্ৰসিদ্ধ ঠাইও চাবলৈ পাব। The morning arrived and they started their journey on their own car. সেইদিনা ৰাতিপুৱা হ'ল আৰু তেওঁলোকে গাড়ীত উঠি পেলাই তেওঁলোকৰ ভ্ৰমণ আৰম্ভ কৰিলে। By early afternoon, they reached Kaziranga. আৰু প্ৰায় পিছবেলা সময়তে তেওঁলোকে গৈ কাজিৰঙা পালেগৈ। Wake up, their mother called out. We have arrived. তেতিয়া তেওঁলোকৰ মাকে তেওঁলোকক চিঞৰিছে, উঠা উঠা আমি পালোহি, we have arrived. Lohit and Trisha, who had fallen asleep on the back seat of the car, woke up. আৰু লোহিত আৰু তৃষা যিকেইজনে নেকি গাড়ীখনৰ পিছৰ চিটত টোপনি গৈছিল তেওঁলোকে লগে লগে সাৰ পালে। They checked in at a hotel that had a large compound. আৰু তেওঁলোকে এখন ডাঙৰ কম্পাউণ্ড থকা এটা ডাঙৰ এৰিয়া থকা এখন হোটেলত ৰুম ল'লে। After freshening up, they sat on the cane chairs in one corner of the veranda. তাৰপিছত তেওঁলোকে যেতিয়া ফ্ৰেছ হ'ল গা পা মুখ হাত ধুই তেওঁলোকে নিজৰ বাৰাণ্ডাত থকা এখন কেন চেয়াৰ বাঁহৰ এখন চকীত বহিলে and started to enjoy the greenery around আৰু চাৰিওফালৰ সেউজীয়া পৰিৱেশ উপভোগ কৰিলে। Can we go to see the rhino now? Lohit asked. তেতিয়া লোহিতে সুধিছে আজি বাৰু আমি ৰাইনো চাবলৈ যাব পাৰিমনে কাজিৰঙাত? No, not today. We will go tomorrow early in the morning, his father said. তেতিয়া তেওঁলোকৰ দেউতাকে কৈছে যে নাই আজি নাযাওঁ আমি কাইলৈ একদম ৰাতিপুৱাই আমি যাম। On elephant back, asked Lohit, his eyes shining with excitement. তাৰপিছত ল'ৰাটোৰ লোহিতৰ গোটেই চকুত মানে একদম এক্সাইটমেণ্ট জিলিকি পৰিছে আৰু সি কৈছে যে বা আমি হাতীৰ পিঠিত যাম নেকি? Yes, his father smiled. তেতিয়া দেউতাকে কৈছে হয় আমি এলিফেণ্টৰ বেকত যাম। কাজিৰঙা is called a national park. What is a national park? Lohit asked. লোহিতে তেতিয়া দেউতাকক প্ৰশ্ন কৰিছে যে কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান বুলি কোৱা হয় কিন্তু ৰাষ্ট্ৰীয় উদ্যান মানেনো কি? তেতিয়া দেউতাকে আনচাৰ দিছে It is a park that is used for conservation purposes. এইখন এখন উদ্যান হয় য'ত নেকি সংৰক্ষণৰ কাৰণে ব্যৱহাৰ কৰা হয় conservation. We have the rare one-horned rhinoceros that we need to conserve. আমাৰ যিহেতু দুষ্প্ৰাপ্য এশিঙীয়া গড় আছে যাক আমি সংৰক্ষণ কৰাটো দৰকাৰ। Are there only rhinos in this big park? asked Lohit. তেতিয়া লোহিতে সুধিছে ইমান ডাঙৰ পাৰ্কখনত অকল ৰাইনোই আছে নেকি অকল গড়েই আছে নেকি? Of course not, you silly boy, laughed his sister. There are elephants and birds too. তেতিয়া বায়েকে হাঁহি পেলাই কৈছে যে অকৰা ল'ৰা কেতিয়াও অকল হাতী গড়েই থাকিব নোৱাৰে তাত হাতী আৰু চৰাইও আছে। In fact, it is a park gifted with a wide variety of flora and fauna. তাত মাকে কৈছে যে আমাৰ এই কাজিৰঙা আচলতে ৰাষ্ট্ৰীয় উদ্যানখনত যথেষ্ট বিভিন্ন ধৰণৰ প্ৰজাতিৰ উদ্ভিদ পোৱা যায় ফাউনা বিভিন্ন ধৰণৰ এনিমেলছ ইত্যাদি পোৱা যায় and is home to animals like wild water buffaloes, Indian wild boar, buffalo গম পাইছাই মহ, wild boar এটা পিগ গাহৰি, চাম্বাৰ, বাৰ্কিং ডিয়াৰ, হক ডিয়াৰ এইবিলাক আটাইখিনিয়ে বিভিন্ন হৰিণাৰ প্ৰজাতি, দেন লিঅ'পাৰ্ড, ইণ্ডিয়ান গ্ৰে মংগুজ, কেৰকেটুৱা, হোৱাইট ব্ৰাউড গিবন সেইটো এটা ডাঙৰ মাংকি প্ৰজাতি এণ্ড ছেড দেয়াৰ মাদাৰ এণ্ড মাংকিজ লোহিত কুইকলি পুট ইন। তেতিয়া লোহিতে লগে লগে সুধিছে আৰু মাংকি আছেনে তাত মাংকি? Yes, you will be one more of them, said their sister laughing. তেতিয়া তাই বায়েকে তৃষাই হাঁহি পেলাই কৈছে যে অঁ আছে তাত আৰু তুমি তাত গৈ পেলাই আৰু এটা মাংকি হৈ পেলাই ওলমিব পাৰিবা। There are lots of capped langurs, also called leaf monkeys. তেতিয়া মাকে কৈছে যে তৃষাই কৈছে তাত বহুতো কেপ্ট লাংগুৰ আছে মাংকিয়ে হয় এণ্ড যিবিলাকক নেকি লিফ মাংকি বুলিও কোৱা হয়।
Are there any snacks? Trisha asked. Trisha তেতিয়া সুধিছে যে তাত বাৰু স্নেক আছে নে নাই, সাপ আছে নে নাই? Yes, said their mother. And tortoises? তেতিয়া আৰু সুধিছে যে টৰ্টইজ আছে নে নাই, কাছ আছে নে? Do you know Kaziranga is a World Heritage Site? The UNESCO declared Kaziranga a World Heritage Site in 1985, their father said. তাৰপিছত দেউতাকে কৈছে যে তোমালোকে জানানে বাৰু কাজিৰঙা এখন ঐতিহ্য থকা এখন ঠাই হেৰিটেজ চাইট হয় আৰু ইউনেস্কোৱে কাজিৰঙাক ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে 1985তে ঘোষণা দিছিলে, ডিক্লেয়াৰ কৰিছিলে। মিনিং আক্স লোহিত। তে লেহুতে সুধিছে মানেনো কি, মিনিংটো কি, ৱৰ্ল্ড হেৰিটেজ চাইট মানে কি? Meaning, he explained, a place that is listed by the UNESCO as of special significance. তেতিয়া দেউতাকে কৈছে যে আচলতে ইউনেস্কোৱে কিছুমান স্পেচিয়েল বিশেষত্ব থকা কিছুমান ঠাইক লিষ্ট কৰে, তালিকাভুক্ত কৰে। The UNESCO feels the need to preserve such sites in the interest of the international community. তো ইউনেস্কোৱে যেতিয়া ফিল কৰে যে আমাৰ আচলতে মানৱতাৰ কাৰণে, মানৱ জাতিৰ কাৰণে কিছুমান চাইট, কিছুমান ঠাই সংৰক্ষণ কৰাটো প্ৰয়োজনীয়, তেতিয়া তেওঁলোকে এই তালিকাভুক্ত কৰে ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে। So what is the full form of UNESCO? লোহিত asked. তেতিয়া লোহিতে সুধিছে ইউনেস্কোৰ ফুল ফৰ্মটো কি, ইউনেস্কো মানেনো কি? I knew it, but I forgot, Trisha said. It is United Nations. তেতিয়া তৃষাই কৈছে মই জানিছিলোঁ কিন্তু ইউনেস্কো ফুল ফৰ্মটো, এতিয়া অকণ পাহৰিছোঁ, এইটো ইউনাইটেড নেশ্যনছ কি আছিল এনেকৈ তাই মনত পেলাইছে। ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন, মাদাৰ পুটিন। তেতিয়া মাকে গোটেই ফুল ফৰ্মটো কৈ দিছে যে ইউনেস্কো ফুল ফৰ্ম হৈছে ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন। হাউ অল্ড ইজ দ্য পাৰ্ক মা? তেতিয়া তৃষাই সুধিছে পাৰ্কখন আচলতে কিমান পুৰণি বাৰু, এই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন? Actually, the history of Kaziranga as a protected area can be traced back to 1904. তেতিয়া মাকে কাহিনীটো কৈছে যে আচলতে এখন প্ৰটেক্টেড এৰিয়া হিচাপে, সংৰক্ষিত ঠাই হিচাপে 1904 চনৰ পৰাই ইয়াৰ কাম আৰম্ভ হৈছিল। There is a long story behind it. তেতিয়া কৈছে ইয়াৰ পিছত আচলতে বহুত দীঘলীয়া এটা কাহিনী আছে। Tell us the story, Ma, said Trisha, who was always curious to know about places. তেতিয়া তৃষাই কৈছে আমাক কাহিনীটো কোৱা মা, টেল আছ দ্য ষ্টৰী। তাই আচলতে মানে সদায় নতুন নতুন ঠাইৰ বিষয়ে বেছিকৈ জানিবলৈ আগ্ৰহ কৰে। Well, in 1904, Mary Carson visited কাজিৰঙা। 1904 চনত মেৰী কাৰ্জনে কাজিৰঙা ভ্ৰমণ কৰিবলৈ আহিছিল। She was the wife of Lord Curzon, আৰু তেওঁ আছিলে সেই সময়ৰ ভাৰতৰ ভাইচৰয় লৰ্ড কাৰ্জনৰ ৱাইফ। She had heard that Kaziranga was famous for rhinos, আৰু তেওঁ শুনিছিলে যে কাজিৰঙা এশিঙীয়া গঁড়ৰ বাবে বিখ্যাত। But she couldn't find a single rhino there. কিন্তু তাত তেওঁ গৈ পেলাই এটাও ৰাইনো দেখা নাপালে। She requested her husband to take measures immediately to protect the rhinos. তেতিয়া তেওঁ লগে লগে তেওঁৰ হাজবেণ্ডক ৰিকুৱেষ্ট কৰিলে যে ৰাইনক প্ৰটেকশ্যন কৰিবৰ কাৰণে কিবা কিবি আঁচনি লোৱাটো দৰকাৰ। Soon after, in 1905, the Kaziranga proposed reserve forest was created. আৰু তাৰ পাছতে 1905 চনত কাজিৰঙা এখন সংৰক্ষিত বনাঞ্চল হিচাপে, ৰিজাৰ্ভ ফৰেষ্ট হিচাপে ঘোষণা কৰা হ'ল। Slowly, the park grew in size. তাৰপিছত লাহে লাহে আমাৰ এই পাৰ্কখনৰ চাইজটো বাঢ়ি গ'ল, এৰিয়াটো বাঢ়ি গ'ল। In 1916, it was named Kaziranga Game Sanctuary. আৰু 1916 চনত ইয়াক কাজিৰঙা গেম চেংচুৰী হিচাপে, অভয়াৰণ্য হিচাপে নামাকৰণ কৰা হ'ল। Visitors were allowed to enter the park. Hunting was strictly prohibited. ভ্ৰমণকাৰীসকলক, ভ্ৰমণ কৰিবলৈ যোৱা লোকসকলক পাৰ্কখনলৈ যাবলৈ দিয়া হয়, কিন্তু হাণ্টিংটো, চিকাৰ কিন্তু একেবাৰে বন্ধ আছিলে, নিষেধ আছিলে। Then in 1950, the name was again changed. তাৰপিছত 1950 চনত এই নামটো, কাজিৰঙা গেম চেংচুৰী, এই নামটো আকৌ সলনি হ'ল। Why didn't they like the name? asked লোহিত। তেতিয়া লোহিতে সুধিছে কিয় চেঞ্জ কৰিলেনো, তেওঁলোকে নামটো বেয়া পাইছিল নেকি? Actually, game also means animals hunted for food and sport. তেতিয়া মাকে কৈছে আচলতে গেম শব্দটোৱে জীৱ জন্তুক চিকাৰৰ বাবে বা আহাৰৰ বাবে, খেলা ধূলাৰ বাবে চিকাৰ কৰাটোও বুজায়। গতিকে that would not be a nice name for a park where you want to conserve animals. Would it? তেওঁ কৈছে যে এইটো কেতিয়াও, য'ত আচলতে আমি এনিমেলবিলাকক, জীৱ জন্তুক সংৰক্ষণ কৰাৰ কথা ভাবিছোঁ, তেনেকুৱা এখন ঠাইৰ বাবে এনেকুৱা এটা নাম শুদ্ধ হ'ব নোৱাৰে। So it was renamed Kaziranga Wildlife
sanctuary in 1950 by P.D. Tracy. আৰু সেয়েহে 1950 চনত ফৰেষ্ট কনজাৰ্ভেশ্যনিষ্ট আমাৰ বন সংৰক্ষক P.D. ষ্ট্ৰেচিয়ে নামটো চেঞ্জ কৰিলে কাজিৰঙা ৱাইল্ড লাইফ চেংচুৰীলৈ। It was in 1974 only that Kaziranga was designated as a national park. আৰু 1974 চনত কাজিৰঙাক এখন নেশ্যনেল পাৰ্ক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হ'ল। Trisha said, now it would be more interesting to see the park. তাৰপিছত তৃষাই কৈছে, বাহ এতিয়াহে পাৰ্কখন চাই বেছি ভাল লাগিব। The next morning, they entered the park on elephant back. হাতীৰ পিঠিত উঠি তেওঁলোকে পিছদিনা ৰাতিপুৱাই কাজিৰঙাৰ ভিতৰত সোমালে। The grasses were so tall that if they had not been on elephant back, they would probably get lost. আৰু তাত ঘাঁহবিলাক ইমান ওখ আছিল যে তেওঁলোকে যদি সেই এনিমেলৰ বেকত নাথাকিলহেঁতেন, হাতীৰ পিঠিত যদি নাথাকিলহেঁতেন, তেওঁলোকে হয়তো হেৰাই গ'লহেঁতেন। But from the huge animal's back, they were able to view the vast expanse of the park. কিন্তু সেই ডাঙৰ জন্তুটোৰ পিঠিত উঠি তেওঁলোকে বহু দূৰলৈকে পাৰ্কখন চাব পাৰিছিল। Look, look, Lohit shouted excitedly. There's a rhino. Oh, another small rhino. Can we go closer? আৰু তাৰপিছতে লোহিতে এটা ৰাইনো দেখি পেলাই চিঞৰিছে খুব এক্সাইটেড হৈ পেলাই যে চোৱা এইফালে এটা ৰাইনো আছে। এটা সৰু ৰাইনো আছে দেখোন, আমি ওচৰলৈ যাব পাৰিমনে? Can we go closer? That's a mother rhino with her baby, the guide said. She would not like anyone to go near her when she is with her baby. She is very protective towards her baby. তেতিয়া তেওঁলোকৰ গাইড যিজন আছিল, গাইডে কৈছে যে ডেটছ এ মাদাৰ ৰাইনো উইথ হাৰ বেবী। সেয়া তাৰ বেবীটোৰ সৈতে মাদাৰ ৰাইনো হয়। আৰু তাৰ বেবীৰ ওচৰলৈ কোনো যোৱাটো সেই ৰাইনোটোৱে কেতিয়াও নিবিচাৰে, মাকজনীয়ে কেতিয়াও নিবিচাৰে। আৰু নিজৰ সন্তানক লৈ পেলাই মাকজনী যথেষ্ট প্ৰটেক্টিভ, নিজৰ সন্তানটোক নিৰাপদে ৰাখিব বিচাৰিছে। নিয়াৰ অ ৱাটাৰ বডি দে চ চাম বাৰ্ডছ। আৰু তাৰপিছত এটা জলাশয়ৰ ওচৰত তেওঁলোকে কিছুমান চৰাই দেখিলে। Look at those birds, how beautiful they are, mother said. তেতিয়া মাকে সেই চৰাইখিনি দেখি পেলাই কৈছে, চোৱাচোন সকলোৱে চৰাইখিনি চোৱা, কিমান যে ধুনীয়া সেই চৰাইখিনি। She took out the binocular to have a closer view. তাৰপিছত তেওঁ বাইনকুলাৰটো উলিয়াই পেলাই ওচৰৰ পৰা চালে। Wow, there's a rhino near the birds. তাৰপিছত মাকে কৈছে, বাহ সেই চৰাইখিনিৰ ওচৰত দেখোন ৰাইনো এটা আছে। Let me see, Lohit said, taking the binocular from his mother. তাৰপিছত মাকে হাতৰ পৰা বাইনকুলাৰটো লৈ পেলাই লোহিতে কৈছে, মোক চাবলৈ দিয়াচোন। Oh yes, but ma, if the rhino catches those birds, he will eat them up, Lohit said. তেতিয়া লোহিতে বাইনকুলাৰে যেতিয়া দেখিলে যে ৰাইনো এটা আছে, তেওঁ কৈছে, মা সঁচাকৈ আছে দেখোন, কিন্তু সেই ৰাইনোটোৱে যদি চৰাইখিনি ধৰে সেইটো খাই দিব। Trisha laughed. তেতিয়া তৃষাই খুব হাঁহিছে, বায়েকে হাঁহিছে। Silly boy, don't you know that rhinos are herbivorous? তেতিয়া তৃষাই কৈছে যে বুৰ্বক ল'ৰা, তুমি বাৰু নাজানা নেকি যে গঁড়বিলাক তৃণভোজী হয়, হাৰ্বিভৰাছ। হাৰ্বিভৰাছ মিনিং? লোহিত asked. তেতিয়া লোহিতে সুধিছে, হাৰ্বিভৰাছ তাৰমানে কিনো? Meaning, his sister explained, they eat only grasses. তেতিয়া বায়েকে কৈছে তাৰ অৰ্থটো হৈছে সিহঁতে অকল ঘাঁহ খায়, they eat only grasses. And they also eat leaves, fruits, water plants and branches of shrubs, added your mother. তেতিয়া মাকে বায়েকৰ লগতে যোগ দি কৈছে যে সিহঁতে গছৰ পাত, ফল মূল বা পানীত থকা উদ্ভিদবিলাক বা কোমলীয়া ডালবিলাকো খায়। They do not eat flesh. তেওঁলোকে মাংস নাখায়। Wow, Trisha exclaimed, looking through the binocular. There's another rhino in the water. তাৰপিছত বায়েকে আকৌ বাইনকুলাৰটোৱে চাই ফুৰোঁতে তাই দেখিলে যে পানীত ৰাইনো এটা আছে। সেইকাৰণে তাই চিঞৰিছে যে চোৱাচোন পানীৰ ওচৰত ৰাইনো এটা আছে। লোহিত লাভ। তেতিয়া আকৌ লোহিতে হাঁহিছে। Now who's silly? Rhinos cannot be in the water. তেতিয়া লোহিতে বায়েকক হাঁহি পেলাই কৈছে যে এতিয়া কোন বাৰু বুৰ্বক কোৱাচোন, ৰাইনো বাৰু পানীত কেনেকৈ থাকিব পাৰে? They are so heavy that they will get drowned. এইবিলাক ইমান গধুৰ জন্তু হয় যে পানীত থাকিলে দেখোন তেওঁলোক ডুবিয়ে যাব। You must have seen some big branches in the water. তুমি নিশ্চয় কিবা গছৰ কুণ্ডা, গছৰ কাঠ চাঠ কিবা পানীত দেখিছা। In fact, rhinos are very good swimmers, father said. তেতিয়া দেউতাকে কৈছে, আচলতে ৰাইনোবিলাক খুব ভাল ছুইমাৰো হয়, তেওঁলোকে খুব ভালদৰে সাঁতুৰিবও জানে। In the afternoon, when it is very hot, they get into the lakes and ponds to cool down. যেতিয়া আফটাৰনুনৰ টাইমত তাহাঁতৰ খুব গৰম উঠে, তেওঁলোকে পণ্ড আৰু লেকবিলাকত পৰি পেলাই নিজৰ শৰীৰটো শীতল কৰে। Farther in, they spotted a deer. তাৰপিছত অলপ দেৰ পিছত তেওঁলোকে এটা হৰিণাও দেখিলে।
It was an exciting trip for them. আৰু তেওঁলোকৰ কাৰণে এই গোটেই ট্ৰিপটো কাজিৰঙা ট্ৰিপটো খুব এক্সাইটিং আছিলে and they were lucky to see a quite number of animals and birds in the park as they passed through the thickets of the tall elephant grass and short grasses. আৰু তেওঁলোকে খুব লাকি আছিলে যে তেওঁলোকে ইমান এলিফেণ্ট গ্ৰাছ মানে ইকৰা নলখাগৰি যাতে ওখ ওখ গছ আৰু তেনেকুৱা ঘাঁহনিৰ মাজত যে আৰু শ্বৰ্ট গ্ৰাছেছবিলাকৰ মাজত যে ইমান এনিমেলছ আৰু বাৰ্ডছ দেখিলে তেওঁলোক ভেৰি লাকি আছিলে. They were delighted at the sight of the breathtaking array of flowers like water lily, lotus, and water hyacinth. আৰু তেওঁলোকে কাজিৰঙাত বহুতো ধুনীয়া ধুনীয়া ফুলো দেখিলে তাৰ ভিতৰত ৱাটাৰ লিলি, ভেট ফুল, লোটাছ, পদুম ফুল এণ্ড ৱাটাৰ হাইচিন মেটেকা ফুল এইবিলাকো খুব ধুনীয়াকৈ ফুলি আছিল. Their mother remarked, "The flora truly adds to the charm of the park." তেতিয়া মাকে কৈছে যে এই গোটেই ফুলবিলাকে আচলতে পাৰ্কখনৰ বিউটিটোত আৰু বঢ়াই দিছে, সৌন্দৰ্য আৰু বঢ়াই দিছে. They also learned that apart from being home to the 2/3 of the world's great one-horned rhinoceros, আৰু তেওঁলোকে এইটোও গম পালে যে অকল ৰাইন'চেৰাছৰ 2/3 অংশ ইয়াত কাজিৰঙাত থকাই নহয়, কাজিৰঙা নেশ্যনেল পাৰ্ক হেজ দ্য হাইয়েষ্ট ডেন্সিটি অফ tigers among the protected areas in the world and was declared a tiger reserve in 2006. আৰু তেওঁলোকে এইটো গম পালে যে ইয়াত বাঘৰ ঘনত্বটো যথেষ্ট বেছি আৰু সেইকাৰণে 2006 চনত কাজিৰঙাক টাইগাৰ ৰিজাৰ্ভ হিচাপেও ঘোষণা কৰা হৈছিল. Though they couldn't see tigers because of the tall grasses. তাৰপিছত যদিও তেওঁলোকে সেইদিনাখন এটাও টাইগাৰ দেখা নাপালে যিহেতু তাত বহুত ওখ ওখ ঘাঁহ আছিলে, that provided a very good camouflage. Camouflage means চলনা কৰা, তাৰমানে গোটেই ঘাঁহনিবিলাকে তেওঁলোকৰ এটা সকলোবোৰ ঢাকি ৰাখিছিলে, তাৰমানে কিবা আছিলে যদিও লুকাই গ'ল, চলনা এটা হ'ল. Their presence can be felt everywhere as they leave pug marks. কিন্তু তেওঁলোকৰ উপস্থিতি সকলোতে ধৰা পৰিছিল যিহেতু তেওঁলোকৰ ভৰি খোজবিলাক উত্তত দেখা গৈছিল, মানে বাঘৰ ভৰি খোজবিলাক. Late in the afternoon they left for শিৱসাগৰ. তাৰপাছত সেইদিনাই তেওঁলোকে আবেলিলৈ শিৱসাগৰলৈ বুলি ৰাওনা হ'ল. On their way before reaching Sivasagar, they crossed a stone bridge. তাৰপিছত তেওঁলোকে শিৱসাগৰ পোৱা আগে আগে এখন ষ্টোন ব্ৰিজ, শিলৰ এখন সাঁকো তেওঁলোক পাৰ হ'ল. Their mother said, pointing at the bridge, "This is the Silor Saku, the Namdang Stone Bridge." তেতিয়া মাকে সেই ব্ৰিজখন পইণ্ট কৰি পেলাই দেখুৱাইছে যে এইখন হৈছে শিলৰ সাঁকো, নামদাং ষ্টোন ব্ৰিজ. It is not a long bridge, I almost missed it, Trisha said. তাৰপিছত তৃষাই কৈছে যে এইখন দেখোন তেনেই চুটি ব্ৰিজ, মানে ইমান দীঘল নহয়, মই পাৰেই হৈ আহিলোঁ, ধৰিবই নোৱাৰিলোঁ. It is just 60 meters in length, said their father. তেতিয়া তেওঁলোকৰ দেউতাকে কৈছে এইখন মাত্ৰ 60 মিটাৰ দীঘল. The most amazing fact is that it was built of only one single stone. তেতিয়া দেউতাকে কৈছে যে ইয়াৰ আচলতে আটাইতকৈ ডাঙৰ কথাটো হৈছে, এমেজিং ফেক্টটো হৈছে যে এটা মাত্ৰ শিলৰ ওপৰতেই গোটেই সাঁকোখন নিৰ্মাণ কৰা হৈছিল. The point to be noted is that it was built entirely with human resources at a time when modern day technology was not there. আৰু এইটো কথাও আমি মন কৰিব লাগিব যে যি সময়ত নেকি মডাৰ্ণ ডে টেকন'লজি, আধুনিক প্ৰযুক্তিবিদ্যা একো নোহোৱাকৈ এণ্টায়াৰলি হিউমেন ৰিচোৰ্চেছ, অকল মানুহেই গোটেই এই মানে দলংখন নিৰ্মাণ কৰিছিল. হু বিল্ট ইট? কাৰণ কোনে নিৰ্মাণ কৰিছিল? এইটো তৃষাই সুধিছে. The Ahom King Rudra Singha in 1703. তেতিয়া আনচাৰ দিছে দেউতাকে যে 1703 চনত ৰুদ্ৰ সিংহই এইখন দলং নিৰ্মাণ কৰিছিল. Trisha always admired the way both her father and mother remembered facts and dates. তৃষাই মাক দেউতাকৰ এই কথাটো খুব ভাল পাইছিল যে তেওঁলোকে গোটেই ফেক্টবিলাক আৰু ডেটবিলাক, বিভিন্ন ঘটনাৰ এই কথাবিলাক মনত ৰাখিছিল, চন তাৰিখবিলাক. It helped her understand the importance of the bridges, temples, and monuments set against the time they were built. আৰু এই কথাটোৱে মাক দেউতাকৰ এই মানে জ্ঞানখিনিয়ে তাইক যথেষ্ট এইবিলাকৰ ক্ষেত্ৰত সহায় কৰিছিল, যে দলংবিলাকৰ বিষয়ে, মঠ মন্দিৰ বা মনুমেণ্টবিলাকৰ বিষয়ে বুজাত যথেষ্ট সহায় কৰিছিল. সেইকাৰণে তাই মাক দেউতাকক খুব বেছি এডমায়াৰ কৰিছিল, খুব বেছি ভাল পাইছিল. Soon they reached Sivasagar. অতি সোনকালে তেওঁলোক শিৱসাগৰ পালেগৈ. Sagar is sea, but there is no sea here. Why is this town called Sivasagar? Lohit questioned as they settled in their hotel room. আৰু লোহিতে যিহেতু খুব প্ৰশ্ন কৰে, গতিকে সুধিছে যে সাগৰ ইজ চি, সাগৰ মানেতো সাগৰৰ কথা কৈছে. দেয়াৰ ইজ ন' চি হিয়াৰ, কিন্তু ইয়াততো কোনো সাগৰ নাই. ৱাই ইজ দিছ টাউন কল শিৱসাগৰ? তেতিয়াহ'লে এই টাউনখনৰ নাম শিৱসাগৰ কিয়? I read somewhere that when the Ahom kings used to dig some special tanks, they named them after adding Sagar, like Sivasagar tank, Joy Sagar tank, Gauri Sagar tank, Trisha said.
তেতিয়া তৃষা অৰ্থাৎ লোহিতৰ বায়েকে উত্তৰ দিছে যে মই ক'ৰবাত পঢ়িছিলোঁ আই ৰিড চামৱেৰ যে যেতিয়া আহোম ৰজাসকলে কিবা বিশেষ ধৰণৰ পুখুৰী খন্দাইছিল স্পেচিয়েল টেংক খন্দুৱাইছিল দে নেম দেম এডিং সাগৰ তেতিয়া তেওঁলোকে পুখুৰীৰ নামটোৰ পিছত সাগৰ লগাই দিছিল যেনেধৰণে শিৱসাগৰ পুখুৰী জয়সাগৰ পুখুৰী আৰু গৌৰীসাগৰ পুখুৰী গুড গাৰ্ল হাৰ ফাদাৰ ছেড তেতিয়া তাইৰ দেউতাকে তাইক খুব ভাল পাইছে এডমায়াৰ কৰিছে প্ৰেইজ কৰিছে আৰু কৈছে যে খুব ভাল ছোৱালী গুড গাৰ্ল I wish there was really a sagar here, Lohit said. তেতিয়া লোহিতে আকৌ কৈছে কাশ মানে সঁচাকে যদি ইয়াত এখন সাগৰ থাকিলহেঁতেন Silly boy, how can you have a sea in the middle of the land? Trisha said to her brother. তেতিয়া তৃষাই আকৌ তাইৰ ভায়েকক কৈছে চিলি বয় কেনেকৈ বাৰু এখন এই ইমান মাটিৰ মাজত হঠাৎ এখন সাগৰ থাকিব পাৰে অৰ্থাৎ মাটিৰ মাজত সাগৰ থকাটো সাগৰ ইমান সৰু বস্তু নেকি They set out to see the Sivasagar tank. তাৰপিছত তেওঁলোকে শিৱসাগৰ পুখুৰী চাবলৈ বুলি গ'ল Sivasagar town is named after this tank আৰু শিৱসাগৰ টাউনখনৰ নামটো এই পুখুৰীটোৰ নামৰ পিছতে দিয়া হৈছে It is situated right in the heart of the town আৰু এই শিৱসাগৰ পুখুৰীটো টাউনখনৰ একেবাৰে মাজমজিয়াতে অৱস্থিত Here is the বৰপুখুৰী said their mother as they got out of their car to walk towards the tank আৰু তেওঁলোকৰ মাকে তেতিয়া কৈছে এই আসোৱা আমি বৰপুখুৰী পাই গ'লোহি Here is the বৰপুখুৰী Asked Lohit I thought it was called Sivasagar tank এতিয়া মাকে বৰপুখুৰী বুলি কোৱাৰ লগে লগে লোহিতৰ মনত প্ৰশ্ন আহিছে গোটেই সুধিছে যে ইয়াৰ নাম বৰপুখুৰীহে নেকি মই আকৌ শিৱসাগৰ পুখুৰী বুলিহে ভাবিছিলোঁ It is also known as বৰপুখুৰী See how big it is, mother said. এতিয়া মাকে কৈছে যে ইয়াক বৰপুখুৰী নামেৰেও জনা যায় চোৱাচোন বাৰু ই কিমান ডাঙৰ হয় It is a tank dug by Queen Ambika, consort of King Sivasingha, so it is named after her husband. কৈছে যে এই টেংকটো এই পুখুৰীটো কুইন অম্বিকাই খন্দুৱাইছিল আৰু তেওঁৰ হাজবেণ্ড আছিলে ৰজা শিৱসিংহ আৰু সেয়ে তেওঁ মানে নিজৰ গিৰিয়েকৰ নামতে এই পুখুৰীটো নামটো থৈছিলে Look at the temple, Trisha said, pointing at the temple on its bank. তেতিয়া তৃষাই তাৰ পাৰতে থকা মন্দিৰটোলৈ টেম্পলটোলৈ দেখুৱাই পেলাই কৈছে এই মন্দিৰটোলৈ চোৱাচোন That is Shiva Dole, 104 feet tall. তেতিয়া মাকে আনচাৰ দিছে যে এইটো শিৱদৌল হয় 104 ফিট ওখ This is dedicated to Lord Shiva and is the most sacred of the three temples. আৰু এই মন্দিৰটোত লৰ্ড শিৱক সেৱা কৰা হয় পূজা অৰ্চনা কৰা হয় আৰু এই তিনিওটা টেম্পলৰ ভিতৰত ই আটাইতকৈ পবিত্ৰ বুলি ইয়াক ধৰা হয় The other two are Vishnu Dole dedicated to Lord Vishnu and Devi Dole dedicated to Goddess Durga. আৰু আন দুটা টেম্পল হৈছে এটা বিষ্ণু দৌল য'ত ভগৱান বিষ্ণুক সেৱা কৰা হয় আৰু দেৱী দৌল য'ত নেকি দুৰ্গা দেৱীক সেৱা কৰা হয় Wow, look at the golden dome with the pinnacle on the topmost part of the Shiva Dole, Trisha exclaimed. তেতিয়া তৃষাই কৈছে wow, শিৱদৌলৰ ওপৰত থকা গোল্ডেন ডোম অৰ্থাৎ কিবা এটা মুখটো যেতিয়া ওপৰৰ ৰুফখন যেতিয়া চাৰ্কিউলাৰ হয় ঘূৰণীয়া আকৃতিৰ হয় সেই গোল্ডেন ডোমটো আৰু পিনাকল হৈছে একদম টপমষ্ট পাৰ্ট একদম হাইয়েষ্ট যিটো পইণ্ট হয় সেই পাৰ্টটো চোৱাচোন শিৱদৌলৰ ওপৰত থকা মানে তাই সেই গোল্ডেন ডোমটোত আৰু পিনাকলটো দেখি খুব ভাল পাইছে So that is 7 feet high and is called Colossi, their mother said. তেতিয়া তেওঁলোকৰ মাকে কৈছে যে সেইটো 7 ফিট ওখ আৰু তাক কলচি বুলি কোৱা হয় And all the three temples you see on the bank were built by Queen Ambika, consort of Sivasingha. আৰু কৈছে যে আৰু গোটেই তিনিওটা টেম্পল এই শিৱসাগৰ পুখুৰী দাঁতিত থকা আটাইকেইটা শিৱসিংহৰ পত্নী কুইন অম্বিকাই নিৰ্মাণ কৰাইছিল They visited the Time Museum located on the bank of the Sivasagar tank and were fascinated by the swords, clothes, manuscripts, goblets, plates and other rare antiques of the rulers preserved there. তাৰপিছত তেওঁলোকে টাইম মিউজিয়ামলৈ গ'ল যিটো শিৱসাগৰ পুখুৰী দাঁতিতে আছে আৰু সেই তাত গৈ পেলাই বিভিন্ন পুৰণি ৰজাসকলৰ তৰোৱাল তেওঁলোকৰ কাপোৰ কানি তেওঁলোকৰ বিভিন্ন মেনুস্ক্ৰিপ্ট সেই পুৰণি তেওঁলোকৰ বিভিন্ন ৰজা দিনৰ লিখা মেলা কৰা কাগজ পত্ৰ বা অন্যান্য ফলিসমূহ গবলেটছ মানে পিয়লা য'ত চাহ বা এনেকুৱা ধৰণৰ বস্তু খোৱা হয় plates and other rare antiques of the rulers আৰু সেই ৰজাসকলৰ ৰেয়াৰ মানে দুষ্প্ৰাপ্য কিছুমান মূল্যৱান সামগ্ৰী antiques তাত সংৰক্ষণ কৰি ৰখা হৈছিল preserved there Let's go to see the Joysagar tank, another very beautiful tank, their father said getting into their car. তাৰপাছত তেওঁলোকৰ দেউতাকে গাড়ীৰ ভিতৰত সোমাই পেলাই তেওঁলোকক চিঞৰিলে যে ব'লা এতিয়া আমি জয়সাগৰ পুখুৰী চাবলৈ যাওঁ অন্য এটা খুব ধুনীয়া পুখুৰী This tank was dug by the Ahom king Rudra Singha in memory of his mother Sati Joymati. আৰু তাত তেতিয়া তেওঁলোকে কৈছে যে এই পুখুৰীটো আহোম ৰজা ৰুদ্ৰসিংহই তেওঁৰ মাক জয়মতীৰ স্মৃতিত খন্দুৱাইছিল Why is she called Sati? asked Trisha. তেতিয়া তৃষাই সুধিছে যে জয়মতীকনো কিয় সতী বুলি কোৱা হৈছিল She sacrificed her life for her husband. তেওঁ কৈছে যে তেওঁ নিজৰ জীৱনটো তেওঁৰ গিৰিয়েকৰ কাৰণে উৎসৰ্গা কৰিছিল sacrifice কৰিছিল
She was tortured by Lora Raja আৰু তেওঁক খুব লৰা ৰজাই শাস্তি দিছিল This cruel king either killed or maimed young men of his kingdom আৰু এই খুব দয়াখীন ৰজাজনে বেয়া ৰজাজনে লৰা ৰজাই অৰ্থাৎ তেওঁৰ কিংডমত থকা এই ডেকা মানুহবিলাক হয় তেওঁলোকক হত্যা কৰিছিল নহয় ঘুণীয়া কৰিছিল The Ahoms believed that only a physically perfect person could ascend the throne. আহোমসকলে বিশ্বাস কৰিছিল যে এজন খুব ফিজিকেলি শাৰীৰিকভাৱে সম্পূৰ্ণ সুস্থ লোকেহে ৰজা হ'ব পাৰিব A maimed man could never become a king. এজন ঘুণীয়া লোক কেতিয়াও ৰজা হ'ব নোৱাৰে So, by maiming the young men of his kingdom, he made sure that his throne would remain safe from rebels. আৰু সেয়েহে তেওঁ সেই নিজৰ কিংডমৰ ডেকা ল'ৰাবিলাকক ঘুণীয়া কৰি পেলাই তেওঁ নিজৰ সিংহাসনখন আচলতে ৰক্ষা কৰিবলৈ চেষ্টা কৰিছিলে বিভিন্ন আন্দোলনকাৰীৰ পৰা বিভিন্ন দ্ৰোহৰ পৰা ৰক্ষা কৰিবলৈ চেষ্টা কৰিছিল Joymati's husband, Gadadhar Singha, fled and hid himself in the Naga hills. জয়মতীৰ গিৰিয়েক গদাধৰ সিংহ পলাই গৈছিল আৰু নিজকে নগা হিলত অৰ্থাৎ নগা পাহাৰত লুকুৱাই ৰাখিছিল লৰা ৰজা could not find him লৰা ৰজাই তেওঁক বিচাৰি পোৱা নাছিল so জয়মতী was taken as a prisoner আৰু সেয়েহে জয়মতীক এগৰাকী বন্দী হিচাপে লৈ যোৱা হৈছিল she was tortured because she refused to reveal the whereabouts of her husband তেওঁক টৰ্চাৰ কৰা হৈছিল খুব শাস্তি বিহা হৈছিল কিয়নো তেওঁ গিৰিয়েকৰ ক'ত আছে কি কথা এই ঠিকনাখিনি দিবলৈ তেওঁ অমান্তি হৈছিল After being inhumanly tortured for 14 days, Joymati died. আৰু এনেদৰে খুব অমানৱীয়ভাৱে তেওঁক 14 দিন শাস্তি দিয়াৰ পাছত জয়মতী ঢুকাই থাকিলে So sad, said Tisha. Could Gadadhar Singha become the king? তেতিয়া তৃষাই দুখত কৈছে যে বৰ দুখ লগা কথা কিন্তু গদাধৰ সিংহ পিছে ৰজা হ'ব পাৰিলনে তেতিয়া মাকে উত্তৰ দিছে yes হয় Oh, how beautiful and blue the waters are, Trisha exclaimed as they walked up to the Sivasagar tank. And here too are temples. আৰু তেতিয়া তৃষাই কৈছে তেওঁলোকে যেতিয়া জয়সাগৰ পুখুৰী দাঁতিত খোজকাঢ়ি ফুৰিছে যে ৱাও ইয়াৰ পানীখিনি দেখোন খুব ধুনীয়া আৰু নীলা আৰু ইয়াতো দেখোন বিভিন্ন ধৰণৰ মঠ মন্দিৰ আছে Yes, said their mother. তেতিয়া তেওঁৰ মাকে কৈছে হয় ইয়াতো আছে After strolling for a while, their mother said, We will come back here again tomorrow evening. আৰু তাৰপিছতে অকণমান সময় তাতে ঘূৰি ফুৰি থকাৰ পাছত ষ্ট্ৰল কৰা মানে এনেই ঘূৰি ফুৰা তেতিয়া তেওঁলোকৰ মাকে কৈছে যে আমি ইয়ালৈ কাইলৈ আবেলি আকৌ আহিম বাৰু We will come back here again tomorrow evening. They went to see the ৰংঘৰ তাৰপিছত তেওঁলোকে ৰংঘৰ চাবলৈ গ'ল The roof is shaped like an inverted boat. আৰু ৰংঘৰৰ ওপৰৰ ৰুফখন কেনেকুৱা হয় আমি সকলোৱে জানো ওলোটাই থোৱা এখন নাৱৰ দৰে ইনভাৰ্টেড নাও এখনৰ দৰে ওভতাই থোৱা নাও এখনৰ দৰে The Ahom kings used to sit here and enjoy sports, their father explained. তেওঁলোকৰ দেউতাকে কৈছে যে আহোম ৰজাসকলে ইয়াত বহি পেলাই বিভিন্ন ধৰণৰ খেলবিলাক উপভোগ কৰিছিল You mean a stadium? Lohita asked. তেতিয়া লোহিতে কৈছে তাৰমানে এইটো এটা ষ্টেডিয়ামৰ দৰে আছিল নেকি আচলতে এটা amphitheater. It is an outdoor sports ground. Look at its shape. It is circular. দেউতাকে কৈছে লোহিতক যে ষ্টেডিয়াম বুলি সুধোতে যে আচলতে এয়া এটা এম্ফিথিয়েটাৰ হয় এম্ফিথিয়েটাৰ মানে বৃত্তাকাৰ আচলতে ওখ ঘূৰণীয়া বহিবলৈ আসন থকা ঠাই আৰু এটা আউটডোৰ স্পৰ্টছ গ্ৰাউণ্ড হয় আউটডোৰ স্পৰ্টছবিলাক তাত খেলা হয় Look at its shape. তাৰ আকৃতিলৈ মন কৰাচোন It is circular. এইটো ঘূৰণীয়া হয় The royal family would come to watch the indigenous games of Assam like bird fights, buffalo fights, their mother explained. তেতিয়া তেওঁলোকৰ মাকে কৈছে যে তেতিয়া ৰয়েল ফেমিলিবিলাক ৰজাঘৰীয়া মানুহবিলাক ইয়ালৈ আহি বিভিন্ন ইণ্ডিজিনিয়াছ গেমছবিলাক অৰ্থাৎ অসমৰ বিভিন্ন স্থানীয় খেলবিলাক উপভোগ কৰে যেনেদৰে চৰাই যুঁজ মহৰ যুঁজ ইত্যাদি You know, at the time, because of its structure, this was a unique monument not only in India but in the whole of Asia, father said, as they walked around it. তেতিয়া দেউতাকে কৈছে যে তুমি জানানে বাৰু ইয়াৰ আকৃতিটোৰ কাৰণে ষ্ট্ৰাকচাৰটোৰ কাৰণে ই অকল ভাৰততেই নহয় সমগ্ৰ এছিয়াতে সেই সময়ত বিখ্যাত আছিল Who built it? Queen Ambika? asked Lohit. তেতিয়া লোহিতে সুধিছে ইয়াক বাৰু কোনে নিৰ্মাণ কৰিছিল কোন অম্বিকাই নেকি বাৰু No, King প্ৰমত্ত সিংহ তেতিয়া দেউতাকে উত্তৰ দিছে যে নাই ৰজা প্ৰমত্ত সিংহইহে ইয়াৰ নিৰ্মাণ কৰিছিল Then they went to their তলাতল ঘৰ তাৰপিছত তেওঁলোক তলাতল ঘৰলৈ ৰাওনা হ'ল It doesn't look so good, said Lohit, a little disappointed. আৰু লোহিতে আকৌ তলাতল ঘৰটো দেখি অলপ হতাশ হৈছে ডিসএপয়েন্ট হৈছে আৰু কৈছে যে এইটো দেখোন দেখিবলৈ বৰ ধুনীয়া নহয় He was expecting to see something more grand. He অকমান আৰু বেছি ভাল কিবা এটা বিশাল কিবা এটা দেখাৰ আশা কৰিছিল What you see now is the remains of the তলাতল ঘৰ mother said. তেতিয়া মাকে কৈছে তুমি আজি তলাতল ঘৰ বুলি যিটো ঘৰ দেখিছা হেয়া আচলতে তলাতল ঘৰ অৱশিষ্টহে remains It had 4 stories above ground, father explained, and 3 stories underground. আগে ইয়াত মাটিৰ ওপৰত 4টা তলা আছিল আৰু মাটিৰ তলত 3 মহলা আছিল
There were two secret tunnels, আনকি দুটা ইয়াত সুৰংগও আছিল। One which was 16 kilometers long led to the Gorgaon Palace. এটা সুৰংগ 16 কিলোমিটাৰ দীঘল আৰু সেয়া গড়গাঁও পেলেচলৈ গৈছে আৰু আনটো which was 3 kilometers long led to the Dikho River. আৰু আনটো 3 কিলোমিটাৰ দীঘল আৰু সেয়া দিখৌ নদীলৈ বুলি গৈছে। Really, said Lohit, quite impressed. আৰু লোহিতে এইটো কথা শুনি খুব ভাল পাইছে আৰু কৈছে সঁচাকৈনে বাৰু can we go through one tunnel to the Dikho River? আমি বাৰু দিখৌ নদীলৈ যোৱা সুৰংগটোৱে যাব পাৰিমনে? No, we can't. It is closed now. তেতিয়া দেউতাকে কৈছে যে নাই আমি যাব নোৱাৰোঁ এইটো এতিয়া বন্ধ হৈ গৈছে। I wish it were open. কাছ এইটো যদি খোলা থাকিলেহেঁতেন it would have been such an adventure for the tourist. Trisha said. তেতিয়া তৃষাই কৈছে যে তেতিয়া এয়া পৰ্যটকসকলৰ কাৰণে খুব ভাল লগা হ'লহেঁতেন। They stopped for a while at the Rudrasagar tank. তাৰপিছত তেওঁলোকে ৰুদ্ৰসাগৰ পুখুৰীৰ দাঁতিত কিছু সময় ৰ'ল। During their 3-day stay, they had a good time. তাৰপিছত তেওঁলোকে শিৱসাগৰত 3 দিন থাকিলে আৰু এই 3 দিন তেওঁলোকে খুব ভালদৰে কটালে visiting most of the historical sites in and around Sivasagar town. শিৱসাগৰ টাউনৰ আশে-পাশে থকা গোটেই বুৰঞ্জীমূলক ঠাইবিলাক ভ্ৰমণ কৰি তেওঁলোকৰ ভাল লাগিলে। They visited the Gorgaon Palace about 15 kilometers from Sivasagar. আৰু তাৰপিছত তেওঁলোকে শিৱসাগৰৰ পৰা প্ৰায় 15 কিলোমিটাৰ দূৰৈত থকা গড়গাঁও পেলেচলৈ বুলি গ'ল। It is a 4-storied building and each floor is built in gradually receding tiers. আৰু এই গড়গাঁও পেলেচটো প্ৰায় 4 মহলীয়া হয় আৰু এইটো গ্ৰেজুৱেলি ৰিচিডিং টায়াৰ্ছ তাৰমানে তললৈ ক্ৰমান্বয়ে ডাঙৰ হৈ অহা মহলবিলাক আৰু ওপৰলৈ মহলাবিলাক ক্ৰমান্বয়ে সৰু সৰু হৈ গৈ থকা তেনেকুৱা তেওঁলোকে দেখিছে কাৰেংঘৰটো সেই ধৰণৰ The top floor has a dome-like roof আৰু একেবাৰে ওপৰ মহলাটো একেবাৰে dome-like এটা circular roof আছিলে As they walked in and around the palace, Trisha said, once it must have been a beautiful palace. তেতিয়া তৃষাই কৈছে যে এসময়ত নিশ্চয় ই এটা খুব ধুনীয়া ৰাজপ্ৰাসাদ আছিল Who built this? এইটো বাৰু কোনে নিৰ্মাণ কৰিছিল History says that Suklengmung, the 15th Ahom king, constructed a palace in 1540 with wood and other materials that were not very good. তেতিয়া দেউতাকে কৈছে যে 15 নম্বৰ আহোম ৰজা শুক্লেংমুঙে 1540 চনত কাঠ আৰু অন্যান্য এনেকুৱা ধৰণৰ সামগ্ৰীবিলাকেৰে এটা তেওঁলোকে প্ৰাসাদ নিৰ্মাণ কৰিছিল যেটো খুব ভাল নাছিল which was not very good but this present one was rebuilt by King Rajeshwar Singha in 1752 কিন্তু বৰ্তমানৰ যেটো তোমালোকে কাৰেংঘৰ দেখিছা গড়গাঁও পেলেচ দেখিছা এটো 1752 চনত ৰজা ৰাজেশ্বৰ সিংহই নিৰ্মাণ কৰিছিল I will take you to Soraideo, said their father. তেতিয়া দেউতাকে তাৰপিছত কৈছে যে বলা আমি এতিয়া তোমালোকক মই চৰাইদেউলৈ লৈ যাম Shukafa, the founder of the Ahom dynasty, made Soraideo his first capital. আৰু আমাৰ আহোম ডাইনেষ্টিৰ প্ৰথমজন ৰজা আছিল Shukafa আৰু তেওঁ চৰাইদেউক তেওঁৰ প্ৰথম ৰাজধানী পাতিছিল It is 22 kilometers away from Sivasagar town and is worth visiting. আৰু কৈছে যে এয়া শিৱসাগৰ টাউনৰ পৰা প্ৰায় 22 কিলোমিটাৰ মান দূৰত আছে আৰু এডোখৰ খুব চাবলগীয়া ঠাই What is there to see? Palaces? Asked Lohit. তেতিয়া লোহিতে সুধিছে তাত কি চাবলগীয়া আছে তাতো নিশ্চয় ৰাজপ্ৰাসাদ আছে চাগে পেলেচ বিলাক আছে No, it has at least 100 maidams. নাই তাত প্ৰাসাদ নাই তাত মাত্ৰ প্ৰায় 100 মান মৈদাম আছে মৈদাম তে মৈদাম হি চিনি পোৱা নাই তো মৈদাম was a burial ground of the Ahom kings and nobles. তে দেউতাকে কৈছে মৈদাম হৈছে মানে মৃতদেহ পুতি ৰখা burial ground হয় য'ত নেকি আহোম ৰজা বা তেওঁলোকৰ দাদাঙৰীয়াসকলক পুতি ৰখা হৈছিল Many royal graveyards still exist in this palace. আৰু বহুতো এনেকুৱা ৰজা দিনৰ এনেকুৱা গ্ৰেভয়াৰ্ড বিলাক মৈদাম তাত এতিয়াও আছে The hillock of Soraideo was considered to be sacred by the people of the Ahom dynasty. আৰু আহোম বংশৰ মানুহবিলাকে এই চৰাইদেউ পাহাৰক যথেষ্ট মানে পবিত্ৰ বুলি মানে They believe this place to be the home of their ancestral gods. আৰু তেওঁলোকে এই ঠাইডোখৰ তেওঁলোকৰ পূৰ্বপুৰুষৰ ভগৱানসকল থাকে বুলি বিশ্বাস কৰে Both Trisha and Lohit found their visit to Soraideo Moidam very interesting. But Lohit আৰু Trisha দুইজনেই Soraideo Moidamৰ এই ভ্ৰমণটো খুব ভাল পালে The world should know about this Moidam, said their mother. তেতিয়া তেওঁলোকৰ মাকে কৈছে যে পৃথিৱীখনে আচলতে এই মৈদামসমূহৰ বিষয়ে জানিব লাগে These have tomb holes just like the pyramids in Egypt. ইজিপ্তৰ পিৰামিডবিলাক যি ধৰণে পিৰামিডবিলাকত যি ধৰণে ধৰা পকা মৈদাম থাকে আৰু টম হোলছ অৰ্থাৎ তেনেকৈ আৰু এখন মুখো থাকে যিফালে নেকি বস্তু বাহিনী এনেকৈ ওলোৱা সোমোৱা কৰিবৰ কাৰণে চৰাইদেউ মৈদামবিলাকত যেনেকৈ আছে তেনেকৈ পিৰামিডবিলাকতো আছে কি The people know about the pyramids but not anything about these maidams.
তেওঁ কৈছে যে মানুহবিলাকে পিৰামিডৰ বিষয়ে বহুত জানে কিন্তু মৈদামৰ বিষয়ে একোৱেই নাজানে which are equally fascinating যিবিলাক নেকি আচলতে পিৰামিডৰ সমানেই আকৰ্ষণীয় হয় It was a learning and also an enjoyable experience for both Lohit and Trisha. Lohit আৰু Trisha দুয়োৰে বাবে এই গোটেই জাৰ্নিটো তেওঁলোকৰ বাবে এটা খুব শিক্ষামূলক আছিল আৰু লগতে এনজয়েবল খুব আনন্দদায়কো আছিল We can come back again next year, Lohit said. তেতিয়া লোহিতে কৈছে ঠিক আছে এইবাৰ ইমান ভাল লাগিলে জাৰ্নিটো যে আমি অহা বছৰ আকৌ ইয়ালৈ আহিব পাৰিম Next year, said their mother, smiling. We will go somewhere else next year. কৈছে যে নেক্সট ইয়েৰটো আমি ইয়ালৈ নাহোঁ আমি বেলেগ কোনোবা ঠাইলৈ যাম সদায় মানে একেখন ঠাইলৈ কিয় ফুৰিবলৈ আহিম চ' ইয়াতে আমাৰ পাঠটো শেষ হৈছে হোপ সকলোৱে ভাল পাইছা পাঠটো থেংক ইউ